Hi guys, welcome to Take Vlogs. Aji moi aisun borumsa talpathar jintu amar nitu gogoi film nirman kori asile hei jintu cutting ase tar advertise etu mo apnar blog channel di dorai dekham moi to mur sor boi ase nitu gogoi ar nitu gogoi lot boi ase amar actor Abhijit kakoti to ami katho kotha patibo kane shuru korbo jane apnar role tu ki asile aro keneka film banale aro ei uddeshyo apni koba pale আমাৰ অসম অৰুণাচল সীমান্ত তালপথাৰতে আমি ভাবিলোঁ জেগাডোখৰ লৈ ইয়াৰ মানুহখিনিক আমি ইনভল্ভ কৰি পেলাই আমি চিনেমা এখন বনাওঁ কাৰণ ইয়াত আমাৰ বহুত টেলেণ্ট সোমাই আছে ইয়াৰ মানুহবিলাকৰ বহুত টেলেণ্ট আছে আমি সেইটো কাৰণে বিচাৰি উলিয়াই পিনে গুৱাহাটীৰ পৰা কাম কৰা মানুহ আনি আমি ইয়াত চিনেমাখন কৰিছোঁ আৰু গোটেইখিনি ডাইৰেকশ্যন দিছে প্ৰডিউচ কৰিছে মৃন্ময় মানস এজ এ ডাইৰেক্টৰ ফিল্ম ডাইৰেক্টৰ হয় ইউথ হয় খুব ধুনীয়াকৈ কাম কৰিছে আমি প্ৰায় এতিয়া 90% কাম শেষ হৈ গ'ল কথাটো কি হ'ল নেদেখা নদীৰ পাৰ যিখন অসমীয়া ফুল ফিল্ম চিনেমা নিৰ্মাণ হৈ আছে তালপথাৰ বৰডুমচা কুমাৰী অৰ্থাৎ অসমৰ অৰুণাচলৰ দুইটা পাৰ্টত হৈ আছে হয় অৰুণাচলটো হৈ আছে আৰু অসমতো হৈ আছে আৰু গোটেই নতুন বিষয়বস্তুটো অৰ্থাৎ চিনেমাখনত যিমান অভিনেতা অভিনেত্ৰী সব নতুন আমি অলপ কৰিছোঁ আগতে এইটো কিন্তু ডাঙৰ পৰ্দাত কৰা নাই সৰু পৰ্দাত কৰিছোঁ ফাৰ্ষ্ট এটা ডাঙৰ প্ৰজেক্ট হয় এইটো বৰডুমচাবাসীৰ কাৰণে এটা ভাল খবৰ লেকাংবাসীৰ কাৰণে ভাল খবৰ যে ডাঙৰ প্ৰজেক্টত আমি প্ৰথম কাম কৰিছোঁ গোটেই মানুহখিনি নতুন আৰু মই এটা খুব এটা ধুনীয়া ৰোল এক্টিং কৰিছোঁ এটা অভিনয় কৰিছোঁ বিশেষভাৱে আপোনালোকে দেখিব লাগিব যেতিয়া চিনেমাখন মুক্তি হ'ব আমি চিনেমাখন ইউটিউবত বুলি নহয় ইউটিউবত আমি 2-3 বছৰ পাছত দিম কিন্তু প্ৰথমতে আমি ব্যৱসায়িক দিশত যদি চাবলৈ যাওঁ হলত নিদিওঁ তাৰ পৰিৱৰ্তে আমি কিছুমান এপত চিনেমা চাব পাৰে পইচা কাটি পেলাই এটা চিনেমা চাব পাৰে তাত দিয়া হয় এতিয়া কোনটো এপত দিম সেইটো এতিয়ালৈ কনফাৰ্ম হোৱা নাই কিন্তু আমি এটাই জানো যে লুইট নামৰ এটা এপছ আছে তাত অসমীয়া চিনেমা চাব পাৰে আৰু এটা কি বুলি কয় CND বুলি এটা এপ আছে সেই CND চাব পাৰি মানে দুটা এপ দুটা মেইন অভিনেতা কোনটো আপোনাৰ ৰোল আছে মই গাঁওখনৰ এটা সাধাৰণ ল'ৰা নিবনুৱা যুৱক হয় পঢ়া শুনা নিবনুৱা যুৱক আৰু মোৰ এক্টিং কেৰেক্টাৰটো কমেডি এটা ৰোলো সোমাই আছে গোটেই বিষয়বস্তু চিনেমাখনত কমেডি কেৰেক্টাৰ মই মানে হেৰি কৰিছোঁ হেৰি কৰিছোঁ এক্টিং কৰিছোঁ আৰু নিবনুৱা সমস্যাৰ ওপৰত নিৰ্মাণ কৰা আৰু আমাৰ বৰুণ তালপথাৰ সংঘাতৰ অন্য এটা নাম বৰুণ তালপথাৰ হৈ গৈছিলে ঠিক তাৰো কিছুমান ছিকুৱেঞ্চ আমি ৰাখিছোঁ মানে ভৰাইছোঁ যে সংগঠনবিলাকে আচলতে কেনেকৈ কৰে বা নিবনুৱা এজন ছাত্ৰ যুৱকে পঢ়া শুনা কৰাৰ পাছত আচলতে কেনেকৈ চাকৰি নাপায় পিনে আচলতে ঘোচ দিও চাকৰি নাপায় কি এটা ৰূপ লৈ কেনেকুৱা দিশত গুচি যায় সেইটোৰ ওপৰত দুই চিনেমাখন বনোৱা আছে এটা গাঁৱৰ সাধাৰণ কাহিনীৰ ওপৰত বিশেষকৈ নিবনুৱা সমস্যাৰ ওপৰত চিনেমাখন নিৰ্মাণ আছে আপোনাৰ নামটো কৈ দিয়ক আৰু আপোনাৰ অভিনেত্ৰী ৰোলটো কৈ দিয়ক হয় মোৰ নামটো অভিজিত কাকতি আৰু পোনপ্ৰথমে মই ধন্যবাদ দিব বিচাৰিছোঁ মোৰ ভাতৃ নিতুল তাৰপিছত মৃন্ময় মানস এটা কাৰণে মই ধন্যবাদ দিব বিচাৰিছোঁ কাৰণ এই চিনেমাখন মোৰ জীৱনৰ প্ৰথম অভিনয় হিচাপে আজিলৈকে মই কোনোদিন অভিনয় কৰা নাই মোৰ প্ৰফেশ্যনটো বেলেগ মই এজন সাংবাদিক হিচাপে কৰি আছোঁ কিন্তু এওঁ নিতুলে যেতিয়া ক'লে যে এটা চৰিত্ৰত অভিনয় কৰিব লাগে তেতিয়া মই প্ৰথম অলপ নাৰ্ভাছো হৈছিলোঁ বাৰু কাৰণ যিহেতু জীৱনৰ এইটো প্ৰথম মোৰ কাৰণে কিন্তু যেতিয়া অন কেমেৰা যেতিয়া কৰিব ধৰিলোঁ তেতিয়া এনেকুৱা লাগিলে যেন এইটো মানে কোনো কেমেৰাৰ আগত মই কৰা নাই মানে নিজৰ একচুৱেল জীৱনত যেনেকুৱা হৈ আছে সেইটো হিচাপে কৰিলোঁ আৰু এওঁলোকে নিতুল যিহেতু মোতকৈ সৰু যদিও মানে মোক বহুতখিনি গাইড দিলে বহুত কষ্ট কৰি এই চিনেমাখন বনাইছে তাৰমানে মই সেইকাৰণে অনুৰোধ কৰিম যাতে সকলোৱে চাওক আশীৰ্বাদ দিয়ক ল'ৰাখিনিক
যিখিনিয়ে কৰিছে কষ্ট হৈছে আশীৰ্বাদ দিয়ক আৰু যাতে আগুৱাই যাওক এনেকুৱাই কৰিছে তেওঁৰ পৰা মই চাকৰি দিয়াৰ বিনিময়ত পইচা লৈ পেলাই বাকীখিনি আৰু আপোনালোকে মানে চিনেমাখন চালে গম পাব ব্লগত মানে মই এটাই ক'ব বিচাৰিছোঁ যে মানে চিনেমাখন উপভোগ কৰক কোন তাৰিখে ৰিলিজ হ'ব সেইটো আমি জনাই দিম বাৰু এতিয়ালৈকে চিয়'ৰ হোৱা নাই কোন তাৰিখে ৰিলিজ হ'ব কাৰণ এতিয়াও বহুত কাম বাকী আছে 90% কাম হৈছে 10% কাম এতিয়াও যথেষ্টখিনি আছে মই এটাই অনুৰোধ কৰিছোঁ যাতে সকলোৱে আহক চাওক এখন মানে চাই ভাল পাব চিনেমাখন কাৰণ সেই চিনেমাখন সমাজত চলি থকা এটা ঘৰৰ পৰিয়ালৰ সকলোৱে আচলতে চিনেমা উপভোগ কৰিব পাৰিব আৰু কথাটো হ'ল কি মই কে কে ব্লগৰ যোগেদি এইটোৱে অনুৰোধ জনাম যে সমূহ অসমবাসী অৰ্থাৎ অৰুণাচলবাসী অৰ্থাৎ তথা চিনেমা প্ৰেমীসকলে চলচ্চিত্ৰ প্ৰেমীসকলে চিনেমাখন চাওক আমি যেনেকৈ যিমান ডাঙৰ ডাঙৰ আমি চিনেমা চাই থাকোঁ বা দক্ষিণ ভাৰতৰ হওক বা বলিউডৰ হওক আমাৰ জলিউডৰ হওক চিনেমাবিলাক চাই থাকোঁ ঠিক তেনেকৈ আমাৰ চিনেমাখন চাওক মৰম দিয়ক আৰু কে কে ব্লগৰ জৰিয়তে মই এইটোৱে ক'ব বিচাৰিছোঁ চিনেমা প্ৰেমীসকলক যে চিনেমা চাওক বৰ বৰ ধন্যবাদ মোৰ লগত কথা পাতিবৰ কাৰণে বৰ বৰ ধন্যবাদ Thank you. প্ৰথমতে ধন্যবাদ জনাইছোঁ যে আহিছে আমাৰ চিনেমাখন কৰি আছোঁ বৰ্তমান নেদেখা নদী পাৰ বুলি মোৰ এটা সপোনৰ পৰিকল্পনা আছিল এই চিনেমাখনৰ ক্ষেত্ৰত আৰু এই চিনেমাখন খুব কম সময়ৰ ভিতৰতে আমি কৰিবলৈ চেষ্টা কৰিছোঁ এটা ভিতৰুৱা অঞ্চল কাকোপথাৰৰ পৰা প্ৰায়খিনি দূৰ আমাৰ তালপথাৰ বুলি এখন গাঁৱত গোটেই চিনেমাৰ দৃশ্যগ্ৰহণৰ পৰা আদি কৰি প্ৰি প্ৰডাকশ্যন পষ্ট প্ৰডাকশ্যনৰ গোটেইখিনিক আমি ইয়াত কৰিবলৈ সক্ষম হৈছোঁ আৰু আমি এই চিনেমাখন খুব সোনকালে আপোনালোকৰ মাজলৈ এৰি দিম বুলি আশাবাদী আৰু ইতিমধ্যে আমাৰ প্ৰথমখন স্ক্ৰিপ্ট যেনেকৈ আমাৰ পোষ্টাৰখন আমাৰ ৰিলিজ কৰা হৈছে আৰু খুব সোনকালে আপোনালোকে আমাৰ যোনটো ইউটিউব চেনেল আছে ইণ্ডিপেণ্ডেণ্ট ভিজন মিডিয়া তাত আপোনালোকে আপডেটবোৰ পাই থাকিব পোনপ্ৰথমেই সমূহ অসমবাসী তথা আমাৰ নেদেখা নদীৰ টীমৰ ফালৰ পৰা সকলোলৈকে আগন্তুক ৰঙালী বিহু হিয়াৰ পৰা শুভেচ্ছা জনাইছোঁ অসম অৰুণাচলৰ সীমান্তত একেবাৰে এখন ভিতৰুৱা ঠাই অৰুণাচলৰ কুমাৰী খামটি আৰু